পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো বৰষা শৰ্মাই এতিয়া প্ৰধান বাতৰিসমূহ হ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নতুন প্ৰজন্মৰ অধিবক্তাসকলক আইন ব্যৱস্থাক অধিক জনমুখী কৰি তোলাৰ বাবে প্ৰয়াস কৰিবলৈ আহ্বান গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা বিভাগৰ অধীনত ডিজিটেল সম্পত্তিৰ ডাটাবেছ সৃষ্টি আৰু সম্পত্তিৰ পুনৰ মূল্যায়নৰ ব্যৱস্থা গ্ৰহণ জিলা প্ৰশাসন আৰু মহিলা তথা শিশু কল্যাণ বিভাগৰ উদ্যোগত কোকৰাঝাৰত ৰাষ্ট্ৰীয় পোষণ মাহৰ কাৰ্যসূচী আৰম্ভ ব্ৰিটেইনৰ ৰাণী এলিজাবেথ দ্বিতীয়ৰ সন্মানাৰ্থে আজি ভাৰতবৰ্ষত ৰাষ্ট্ৰীয় শোক পালন আৰু এছিয়া কাপ টি টুৱেণ্টি ক্ৰিকেট প্ৰতিযোগিতাৰ ফাইনেল খেলত আজি শ্ৰীলংকা পাকিস্তানৰ মুখামুখি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নতুন প্ৰজন্মৰ অধিবক্তাসকলক আইন ব্যৱস্থাক অধিক জনমুখী কৰি তোলাৰ বাবে প্ৰয়াস কৰিবলৈ আহ্বান জনাইছে গুৱাহাটীৰ প্ৰাগজ্যোতি সাংস্কৃতিক প্ৰকল্পত অসম নাগালেণ্ড মিজোৰাম অৰুণাচল প্ৰদেশ আৰু ছিকিমৰ বাৰ কাউন্সিলৰ হীৰক জয়ন্তী উদযাপন কাৰ্যসূচীত অংশগ্ৰহণ কৰি দিয়া ভাষণত কালি মুখ্যমন্ত্ৰীয়ে এই আহ্বান জনায় তেওঁ লগতে কয় যে ন্যায় প্ৰদান প্ৰক্ৰিয়া শক্তিশালী কৰি তোলাৰ লক্ষ্যৰে ৰাজ্য চৰকাৰে নিম্ন ন্যায়পালিকাত এশটা পদ সৃষ্টি কৰিব কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে সমগ্ৰ দেশৰ ন্যায় ব্যৱস্থাৰ আন্তঃগাঁথনি শক্তিশালীকৰণৰ বাবে 9,000 কোটি টকাত অনুমোদন জনাইছে আৰু অসমে ইয়াৰ পৰা 300 কোটি টকা লাভ কৰিব পাৰিব বুলিও তেওঁ উল্লেখ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে ৰাজ্য চৰকাৰে এই ক্ষেত্ৰত আৰু 300 কোটি টকা প্ৰদান কৰিব তদুপৰি ওকালতিৰ পৰা অৱসৰ গ্ৰহণ কৰাৰ পাছত অধিবক্তাসকলক সামাজিক সুৰক্ষা প্ৰদান কৰাৰ বাবে ৰাজ্য চৰকাৰে আঁচনি গ্ৰহণৰ চিন্তা চৰ্চা কৰিব বুলি তেওঁ জানিবলৈ দিয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত আজি দিছপুৰৰ জনতা ভৱনত ৰাজ্যিক কেবিনেটৰ এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হ'ব বৈঠকখন বিয়লি 6 বজাত আৰম্ভ হ'ব বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে ৰাজ্য চৰকাৰৰ গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা বিভাগৰ ব্যৱসায়িক সুচলতাৰ অধীনত ডিজিটেল সম্পত্তিৰ ডাটাবেছ সৃষ্টি আৰু সম্পত্তিৰ পুনৰ মূল্যায়নৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে এই ব্যৱস্থাৰ অধীনত কালিৰে পৰা অহা 15 নৱেম্বৰলৈ ৱাৰ্ড অনুসৰি সকলোৰে ঘৰলৈ গৈ সম্পত্তিৰ মূল্যাংকন কৰা হ'ব পৌৰসভা এলেকাৰ সকলো সম্পত্তিৰ পুনৰ মূল্যাংকন কৰি এলেকাধীন প্ৰত্যেক সম্পত্তিৰ বাবে হোৰ্ডিং নম্বৰ নিৰ্ধাৰণ কৰাটো এই পদক্ষেপৰ অন্যতম উদ্দেশ্য ইয়াৰ জৰিয়তে জনসাধাৰণে নিজৰ সম্পত্তিৰ মূল্যাংকনৰ সুবিধা লাভ কৰাৰ লগতে পৃথক পৃথক সম্পত্তিৰ বাবে বিশেষ হোৰ্ডিং নম্বৰ লাভ কৰিব আনহাতে এই ব্যৱস্থাৰ জৰিয়তে জনসাধাৰণে অনলাইনযোগে সম্পত্তি কৰ পৰিষদৰ সুচলতাৰ লগতে ভৱিষ্যতে স্বয়ংক্ৰিয় পদ্ধতিৰে সম্পত্তিৰ পঞ্জীয়ন নামজাৰি নতুন হোৰ্ডিংলৈ উন্নীতকৰণ আৰু মালিকীস্বত্বৰ সালসলনিৰ সুবিধা লাভ কৰিব গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা বিভাগে ডিজিটেল অসম প্ৰক্ৰিয়াত সকলো নাগৰিককে অংশগ্ৰহণৰ বাবে আহ্বান জনাইছে বিভাগটোৱে লগতে প্ৰপাৰ্টি টেক্স আছাম ডট ইন ৱেবছাইটৰ পৰা এই সম্পৰ্কীয় এপ ডাউনলোড কৰিবলৈ আহ্বান জনাইছে কোকৰাঝাৰ জিলাত প্ৰশাসন আৰু মহিলা তথা শিশু কল্যাণ বিভাগৰ উদ্যোগত ৰাষ্ট্ৰীয় পোষণ মাহৰ কাৰ্যসূচী আৰম্ভ কৰা হয় এই উপলক্ষে কালি জিলাখনৰ 6টা উন্নয়নখণ্ড সামৰি পুষ্টিৰথ মাতৃৰথ আৰু শক্তিৰথ মুকলি কৰা হৈছে বাক্সা জিলাৰ বৰিমাখাত কালি টিহু বৰমা সংহত শিশু কল্যাণ কাৰ্যালয়ৰ অন্তৰ্গত বৰিমাখা মণ্ডলৰ উদ্যোগত পোষণ মাহ পালন কৰা হয় এই উপলক্ষে অংগনবাড়ী কেন্দ্ৰৰ কৰ্মী সহায়িকাসকলে মিলিত হৈ অঞ্চলটোত এটা স্বাস্থ্য সজাগতা সমদল উলিয়ায় ইয়াৰ লগতে অনুষ্ঠিত এখন সজাগতা সভাত শতাধিক মহিলাই অংশগ্ৰহণ কৰে উচ্চতম ন্যায়ালয়ে কাইলৈ নাগৰিকত্ব সংশোধনী আইন 2019 সন্দৰ্ভত শুনানি প্ৰক্ৰিয়া আৰম্ভ কৰিব সৰ্বোচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ উদয় উমেশ ললিত আৰু ন্যায়াধীশ এছ ৰবীন্দ্ৰ ভাটেৰীৰ দ্বাৰা গঠিত দুজনীয়া বিচাৰপীঠে এই শুনানি গ্ৰহণ কৰিব উল্লেখযোগ্য যে 2020 চনৰ জানুৱাৰীত দেশজুৰি নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ত 140খন আবেদন দাখিল কৰা হৈছিল অসম ৰাজ্যিক পৰিবহণ নিগমে ইলেক্ট্ৰিক বাছ ক্ৰয় কৰাৰ সন্দৰ্ভত আম আদমী পাৰ্টীয়ে উত্থাপন কৰা অভিযোগ ভিত্তিহীন বুলি স্পষ্ট কৰি দিছে আন যিকোনো বাহনৰ দৰে ইলেক্ট্ৰিক বাছৰ মূল্যও বাহনখনত ব্যৱহৃত বিভিন্ন কাৰিকৰী বৈশিষ্ট্যৰ ওপৰত নিৰ্ভৰশীল আৰু ৰাজনৈতিক দলটোৱে উল্লেখ কৰা ৰাজ্য তথা সংগঠনসমূহে ক্ৰয় কৰা বাছৰ তুলনাত পৰিবহণ নিগমে ক্ৰয় কৰা বাছসমূহ কাৰিকৰীভাৱে উচ্চমানৰ এই ক্ষেত্ৰত পৰিবহণ নিগমে কাৰো হেঁচাত পৰি বাছ ক্ৰয় কৰা নাই বুলি নিগম কৰ্তৃপক্ষই এখন প্ৰেছ বিজ্ঞপ্তিযোগে প্ৰকাশ কৰিছে
যোৱা বৃহস্পতিবাৰে দেহাৱসান ঘটা ব্ৰিটেইনৰ ৰাণী এলিজাবেথ দ্বিতীয়ৰ সন্মানাৰ্থে আজি ভাৰতবৰ্ষত ৰাষ্ট্ৰীয় শোক পালন কৰা হ'ব। ইয়াৰ পৰিপ্ৰেক্ষিতত আজি দিনটোৰ বাবে ৰাষ্ট্ৰীয় পতাকা অৰ্ধনমিত কৰি ৰখা হ'ব। শোক দিৱসৰ বাবে আজি কোনো ধৰণৰ আমোদ প্ৰমোদৰ অনুষ্ঠান অনুষ্ঠিত নহয়। ৰাজ্য চৰকাৰৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাত দুৰ্নীতি হোৱা বুলি ভিক্টৰ দাস নামৰ যুৱক এজনে টুইটাৰত উপস্থাপন কৰা অভিযোগৰ সত্যতা ভিত্তিহীন বুলি প্ৰমাণিত হোৱাৰ পাছত আৰক্ষীয়ে কালি যুৱকজনক গ্ৰেপ্তাৰ কৰে। তেওঁক সোধা পোছাৰ পাছত অভিযোগসমূহৰ সত্যাসত্য সন্দৰ্ভত কোনো ধৰণৰ যুক্তিসংগত তথ্য প্ৰমাণ দাখিল কৰিব নোৱাৰা হেতুকে আৰক্ষীয়ে যুৱকজনক গ্ৰেপ্তাৰ কৰি আদালতত হাজিৰ কৰায়। আদালতে তেওঁক এসপ্তাহৰ বাবে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছে। মহানগৰ আৰক্ষী সূত্ৰই প্ৰকাশ কৰা মতে শ্ৰীদাসৰ পৰা তেওঁৰ অভিযোগ সন্দৰ্ভত সত্যাসত্য নিৰূপণৰ বাবে তথ্য বিচাৰিছিল যদিও তেওঁ কোনো ধৰণৰ তথ্য দাঙি ধৰিবলৈ ব্যৰ্থ হয়। অহা 17 ছেপ্টেম্বৰত প্ৰধানমন্ত্ৰী গ্ৰামীণ আৱাস যোজনাৰ অধীনৰ 1,00,000 নতুন বাসগৃহ নিৰ্মাণ কাৰ্য আৰম্ভ হ'ব বুলি পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে প্ৰকাশ কৰিছে। ৰাজ্যৰ 1,00,000 নতুন হিতাধিকাৰীক প্ৰধানমন্ত্ৰী গ্ৰামীণ আৱাস যোজনাৰ প্ৰথম কিস্তিৰ ধন মোকলাই দি কালি মন্ত্ৰী শ্ৰীদাসে কয় যে প্ৰধানমন্ত্ৰী গ্ৰামীণ আৱাস যোজনা সফলভাৱে কাৰ্যকৰী কৰিবলৈ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে অহৰ্নিশে কাম কৰি আছে। এই যোজনাৰ অধীনত কেন্দ্ৰৰ পৰা ৰাজ্যখনে আবণ্টন পোৱা 16,00,000 গৃহৰ ভিতৰত 13,00,000 গৃহৰ বাবে পুঁজি ইতিমধ্যে মঞ্জুৰ হৈছে। এই 13,00,000 গৃহৰ ভিতৰত ৰাজ্যখনত এতিয়ালৈ প্ৰায় 6,50,000 গৃহ নিৰ্মাণ হৈছে আৰু ইয়াৰ ভিতৰত 2,50,000 গৃহৰ নিৰ্মাণ কাৰ্য যোৱা 15 মাহৰ ভিতৰত সম্পূৰ্ণ কৰি তোলা হৈছে। মন্ত্ৰীগৰাকীয়ে কয় যে যোৱা মে মাহত একেলগে 5,00,000 হিতাধিকাৰী গৃহ আবণ্টন পত্ৰৰ লগতে প্ৰথম কিস্তিৰ ধন প্ৰদান কৰা হৈছিল। শ্ৰীমন্ত্ৰীয়ে 17 ছেপ্টেম্বৰত ইন্দিৰা মিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনিৰ অধীনত ৰাজ্যখনৰ প্ৰায় 12,000 হিতাধিকাৰীক 25,000 প্ৰদান কৰা হৈছে বুলি উল্লেখ কৰে। উল্লেখযোগ্য যে 2019 চনৰ পাছত স্বামীক হেৰুওৱা 18 বছৰৰ পৰা 45 বছৰ বয়সৰ 12,000 মহিলাক 25,000 এককালীন সাহায্যও দিয়া হ'ব বুলি মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। সেইদিনাই অমৃত সৰোবৰৰ অভিযানৰ অধীনত ৰাজ্যখনৰ 1,000 পুখুৰী খণ্ডাৰ কামো আৰম্ভ হ'ব বুলি মন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে। তেওঁ কয় যে ৰাজ্যখনত সৰ্বমুঠ 3,007 অমৃত সৰোবৰ গঢ়ি তোলা হ'ব। সেইদিনা গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত আয়োজিত অনুষ্ঠানত আটাইকেইটা কাৰ্যসূচী আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰা হ'ব বুলি মন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে। শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এ আই আৰ নিউজ গুৱাহাটী আৰু নিউজ অন এয়াৰ এপযোগেও শুনিব পাৰিব। ৰাজ্যৰ বিজ্ঞান আৰু প্ৰযুক্তি মন্ত্ৰী কেশৱ মহন্তই দেশৰ প্ৰতিখন ৰাজ্যতে বিজ্ঞান প্ৰযুক্তিবিদ্যা আৰু উদ্ভাৱন ক্ষেত্ৰখনৰ সংবৰ্ধন আৰু দ্ৰুত উন্নতিকৰণৰ সহায়ক হোৱাকৈ ৰাজ্যিক বিজ্ঞান প্ৰযুক্তিবিদ্যাসমূহক প্ৰয়োজনীয় সহায় সহযোগিতা আগবঢ়োৱাৰ লগতে দিক নিৰ্দেশনা দিবলৈ কেন্দ্ৰীয় চৰকাৰক অনুৰোধ জনাইছে। কেন্দ্ৰীয় চৰকাৰৰ বিজ্ঞান আৰু প্ৰযুক্তি মন্ত্ৰালয়ৰ উদ্যোগত গুজৰাটৰ আহমেদাবাদত কালিৰে পৰা দুদিনীয়াকৈ অনুষ্ঠিত কেন্দ্ৰ ৰাজ্য প্ৰযুক্তিবিদ্যা সন্মিলনত অংশগ্ৰহণ কৰি তেওঁ এই আহ্বান জনায়। উল্লেখযোগ্য যে এই সন্মিলনখনত শ্ৰীমহন্তৰ নেতৃত্বত ৰাজ্যৰ 4 প্ৰতিনিধি দলে অংশগ্ৰহণ কৰিছে। মন্ত্ৰীগৰাকীয়ে কালি প্ৰথম দিনৰ অনুষ্ঠানত অংশগ্ৰহণ কৰি কয় যে ৰাজ্যসমূহত বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ উদ্ভাৱন পৰিৱেশতন্ত্ৰৰ উপযুক্ত বিকাশৰ দ্বাৰাহে সমাজৰ সকলো শ্ৰেণীৰ লোকৰ মাজলৈ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাই দিব পৰা সুফলসমূহ আগবঢ়াই নিব পৰা যাব। মন্ত্ৰীগৰাকীয়ে ৰাজ্যত বিজ্ঞান আন্তঃগাঁথনিৰ ব্যাপক সম্প্ৰসাৰণৰ লগতে বিদ্যালয়ৰ স্তৰৰ পৰা ছাত্ৰ ছাত্ৰীৰ মনত বৈজ্ঞানিক অনুসন্ধিৎসা বিজ্ঞান মনস্ততা আৰু উদ্ভাৱনী চিন্তাধাৰা বিকাশৰ বাবে উপযুক্ত পৰিৱেশ গঢ়াৰ ক্ষেত্ৰত বিগত 6 বছৰত ৰাজ্য চৰকাৰে লোৱা কাৰ্যব্যৱস্থাৰ বিষয়ে উল্লেখ কৰে। বিশেষকৈ ৰাজ্যৰ সকলো জিলাতে বিজ্ঞান কেন্দ্ৰ তথা তাৰকাগৃহ নিৰ্মাণৰ লগতে জলবায়ু পৰিৱৰ্তন ৰোধৰ বাবে ৰাজ্য চৰকাৰে লোৱা ব্যৱস্থাৱলীৰ বিষয়ে মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। কালি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰ্চুৱেল ব্যৱস্থাৰে উদ্বোধন কৰা এই সন্মিলনখনত কেন্দ্ৰীয় বিজ্ঞান মন্ত্ৰী ৰাজ্যমন্ত্ৰী ডঃ জিতেন্দ্ৰ সিং, গুজৰাটৰ মুখ্যমন্ত্ৰী ভূপেন্দ্ৰ পেটেলৰ লগতে ৰাজ্যসমূহৰ বিজ্ঞান আৰু প্ৰযুক্তি বিভাগৰ মন্ত্ৰীসকল আৰু বিজ্ঞানী, গৱেষক, ঔদ্যোগিক প্ৰতিনিধি, যুৱ বিজ্ঞানী আদিয়ে অংশগ্ৰহণ কৰিছে। ইপিনে এই সন্মিলনৰ সৈতে সংগতি ৰাখি আহমেদাবাদৰ বিজ্ঞান নগৰীত আয়োজন কৰা ৰাষ্ট্ৰীয় বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা প্ৰদৰ্শনী অসমেও অংশগ্ৰহণ কৰে। এই প্ৰদৰ্শনীৰ অসম পেভিলিয়নত
এস্টেক অর বিজ্ঞান প্রযুক্তিবিদ্যা বিষয়ক আর্হি আর গবেষণা প্রকল্প উপস্থাপন করা হয়েছে। প্রদর্শনীখনত গুয়াহাটির বায়োটেকর পৃষ্ঠপোষকতা লাভ করা দুটা স্টার্ট আপ গোটেও অংশগ্রহণ করেছে। লোকসংগীতর সাধক, সংগ্রাহক, গবেষক, শিল্পী কালিকা প্রসাদ ভট্টাচার্যর জয়ন্তী উপলক্ষে আজি লোকসংহতি দিবসের আয়োজন করা হয়েছে। এই উপলক্ষে আজি পুয়ার ভাগত জনসংযোগ বিভাগে শিলচর শহর শিল্পীগীর সংগীত প্রচার করব। প্রয়াত শিল্পীগীর প্রতি শ্রদ্ধাঞ্জলি জ্ঞাপন করার অন্যান্য কার্যসূচীর আয়োজন করা হয়েছে। দেশের সর্ববৃহৎ জনসেবা সম্প্রচার প্রতিষ্ঠান আকাশবাণীর স্বাধীনতার পাছত বিগত 75 বছর সমগ্র দেশের জনসাধারণের তথ্য আর বাতর শক্তিশালী মাধ্যম হিসাবে পরিগণিত হয়েছে। আকাশবাণীয় আজাদ ভারত কি বাত আকাশবাণীকে সাত শীর্ষক একটা শৃঙ্খলার স্বাধীনতার 75 সংখ্যক বার্ষিকী উদযাপন করেছে। আকাশবাণীয় বসা বসা কাহিনীর মাধ্যমে সমাজের বিভিন্ন ক্ষেত্র স্বাধীনতার পাশরে ভারতবর্ষের যাত্রার চমু আভাস দাঙি ধরেছে। এই শৃঙ্খলার আজির খণ্ডটি দেশের শ্বেত বিপ্লবর কাহিনী প্রচার করা হব। এই অনুষ্ঠান আকাশবাণীর ইউটিউব চ্যানেল আর নিউজ অন এয়ার এপর টুইটার, ফেসবুক অথবা ইনস্টাগ্রামের মাধ্যমে শুনবলে পাওয়া যাব। প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে অহা 25 সেপ্টেম্বর আকাশবাণী যোগে প্রচার হবল মন কি বাত অনুষ্ঠানের 93 সংখ্যক খণ্ডর জনসাধারণের দিহা পরামর্শ বিচারিছে। জনসাধারণে নমো এপ বা মাই গভ পোর্টেলর মুক্তি মঞ্চের জড়িয়ে নিজের দিহা পরামর্শ আগবাব লগতে 1800 1178 00 এই শুল্কবিহীন নম্বর ডায়ল করে হিন্দি বা ইংরেজি ভাষাত নিজের বার্তা বাণীবদ্ধ করব। ফোন লাইন সমূহ 13 সেপ্টেম্বর খোলা থাকবে। জনসাধারণে 1922 নম্বর মিস কল দিয়ার পাছত SMSর জড়িয়ে লাভ করা লিঙ্কর মাধ্যমে দিহা পরামর্শ আগবাব। বিশিষ্ট শিল্পী লেখক লোকনাথ গোস্বামীয়ে মঙ্গলদৈ প্রেস ক্লাবত কালি কবি তথা নিবন্ধকার নৃপেন্দ্র কুমার বড়ুয়ার কোন বাটে যাও নামের এখন গ্রন্থ উন্মোচন করে। ইংরাজি আর অসমীয় ভাষার ভিন্নধর্মী সাদর লেখার সংকলিত গ্রন্থখন উন্মোচন করে শ্রীগোস্বামীয়ে কয় যে এই গ্রন্থখনে নিজের লক্ষ্যক লৈ সন্দিহান হয়ে থাকা যুব প্রজন্মক লক্ষ্যপ্রাপ্তিত সহায় করব বলে আশা ব্যক্ত করে। অনুষ্ঠানত মঙ্গলদৈর কেবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত আছিল। এশিয়া কাপ টি-20 ক্রিকেট প্রতিযোগিতার ফাইনেলত আজি শ্রীলঙ্কা পাকিস্তানের সম্মুখীন হব। খেলখন ভারতীয় সময় অনুসরি সন্ধ্যা 7:30 বাজত আরম্ভ হব। শ্রীলঙ্কায় সুপার ফোর পর্যায়ত নিজের 3 খেলত জয়লাভ করার বিপরীতে পাকিস্তান 3 ভিতর 2 জয় হয়েছে। পাকিস্তান সুপার ফোর পর্যায়ের অন্তিম খেলত শ্রীলঙ্কার হাতত 5 পরাজিত হয়েছিল। শ্রীলঙ্কা আর পাকিস্তান এশিয়া কাপ ক্রিকেট প্রতিযোগিতার ফাইনেলত এতালেক 3 মুখামুখি হয়েছে। এতিয়া আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰি চমু অৱলোকন আগবঢ়াইছে প্ৰণীতা দেৱীয়ে। অসম, মেঘালয়, অৰুণাচল প্ৰদেশ আৰু ছিকিম বাৰ কাউন্সিলৰ হীৰক জয়ন্তী কেন্দ্ৰীয় আইনমন্ত্ৰী কিৰণ ৰিজিজুৰ দ্বাৰা উদ্বোধনৰ বাতৰিটোক দৈনিক অসম কাকতে বাৰ কাউন্সিলৰ হীৰক জয়ন্তীৰ উদ্বোধনী অনুষ্ঠান আমি আইনৰ শাসনত বিশ্বাস কৰোঁ কেন্দ্ৰীয় মন্ত্ৰী ৰিজিজু শিৰোনামেৰে মুখ্য বাতৰি পৰিৱেশন কৰিছে। রাজ্যের দরিদ্র লোকের সরকারিভাবে যোগান ধরা চাউলক অসাধু চক্রয় বেহা চলবা বলে একটা বাতরি নিয়মীয় বার্তা কাকতখনে রাজ্যের দরিদ্রর চাউল খাইছে মেঘালয় বাংলাদেশের নাগরিকে সুলভ মূল্যর বগা চাউলর কলা বেহা শিরোনামে মুখ্য বাতরির স্থান দিছে। গুৱাহাটীৰ সমীপৰ আমচাং অভয়াৰণ্যৰ গাতে লাগি থকা 22 উদ্যোগক প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদে কাৰ্য পৰিচালনাৰ অনুমতি প্ৰদান কৰা বুলি এটা বাতৰিক জলবায়ু পৰিৱৰ্তনৰ ভয়াৱহতাৰ মাজতে প্ৰদূষণ নিয়ন্ত্ৰণৰ হ্ৰাসকাৰী কাণ্ড প্ৰদূষণকাৰী 22 উদ্যোগক ক্লিনচিট শিৰোনামেৰে অসমীয়া প্ৰতিদিন কাকতে মুখ্য বাতৰি পৰিৱেশন কৰিছে। প্ৰয়াত ৰাণী দ্বিতীয় এলিজাবেথৰ পুত্ৰ তৃতীয় চাৰ্লছৰ ব্ৰিটেইনৰ নতুন ৰজাৰূপে অভিষেক ঘটাৰ বাতৰিটোক দৈনিক অগ্ৰদূত কাকতে আজীৱন দেশবাসী সেৱাৰ প্ৰতিশ্ৰুতিৰে অভিষেক ৰজা চাৰ্লছৰ শিৰোনামেৰে প্ৰথম পৃষ্ঠাত স্থান দিছে। আজি তৃতীয় বৰ্গৰ পদৰ বাবে অন্তিমটো পৰীক্ষাৰ বাতৰিক আমাৰ অসম কাকতে ইণ্টাৰনেট কৰ্তন নকৰাকৈ আজি তৃতীয় বৰ্গৰ পৰীক্ষা শিৰোনামেৰে আমাৰ অসম কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। রাজ্য সরকারে নিম্ন আদালতসমূহত প্রায় 100 নতুন পদ সৃষ্টি করব বলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় করা ঘোষণার বাতরিটুক দি আসাম ট্রিবিউন কাকতে প্রথম পৃষ্ঠাত গুরুত্ব সহকারে প্রকাশ করেছে। কালি কেন্দ্র রাজ্য বিজ্ঞান সম্মিলন উদ্বোধন করে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে বিজ্ঞানক নতুন ভারতের কেন্দ্র বলে অভিহিত করার বাতরিটুক দ্য সেন্টিনেল কাকতে গুরুত্ব সহকারে প্রকাশ করেছে। আজি প্রকাশিত অন্যান্য বাতরির ভিতর আছে সৌর সজায় সুইমিং পুলত রাষ্ট্রীয় রেকর্ড গড়ি জিয়রী শিবাঙ্গীর স্বর্ণ পদক, ভারতীয় সংবিধানত সামিল হব নগা সংবিধান ইত্যাদি।
এয়াছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতৰ মুখ্য বাতৰিত চমু অৱলোকন। ধন্যবাদ প্ৰণীতা দেৱী। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাৰ নতুন প্ৰজন্মৰ অধিবক্তাসকলক আইন ব্যৱস্থাক অধিক জনমুখী কৰি তোলাৰ বাবে প্ৰয়াস কৰিবলৈ আহ্বান। ব্ৰিটেইনৰ ৰাণী এলিজাবেথ দ্বিতীয়ৰ সন্মানাৰ্থে আজি ভাৰতবৰ্ষত ৰাষ্ট্ৰীয় শোক পালন। আৰু এছিয়া কাপ টি টুৱেণ্টি ক্ৰিকেট প্ৰতিযোগিতাৰ ফাইনেল খেলত আজি শ্ৰীলংকা পাকিস্তানৰ মুখামুখি। আমাৰ এতিয়াৰ বাতৰি ইমানতে অন্ত পৰিল। এয়া আকাশবাণী গুৱাহাটীৰ মহাবাহু শাখা।